नमस्कार, स्वागत जानाइछो स्टाडी कोना आसामर आन एटा भिडिओ लै। आजिर ए भिडिओटित आमी एचएस फाइनल एग्जामर 2016 जी केटा नेरेशन आहिसिले हे नेरेशन केटा सल्व करिम। तो जदिहे तुमि ए चनेलटो लै पुनप्रथमबार बे आइसा तेंते चनेलटो सब्सक्राइब करि लबा आरो काखते थका बेल आइकनटो प्रेस करि दिबा जाते एने धरनर भिडिओ हमहु नोटिफिकेशन समयमते पा। आरो इयार आगर भिडिओत आमी 2013, 14, 15 ए जिकेटा इयारत नेरेशन आहिसिले हे नेरेशन केटा आमी सॉल्व करि थवा आसे। जदिहे तोमालके हे भिडिओ केटा सवा नाय तेंदे हे भिडिओ केटा चाइ लबा। तो प्रथम तो आसे हाउ लॉन्ग डू यू हैव टू वेट फॉर योर ट्रेन, द वुमेन आस्क्ड मी अबाउट एन आवर आई रिप्लाइड। एटु तो गम पाइसै कमा उद्ध कमा आसे गतिके एटु डायरेक्ट नेरेशन हय हय नहय। प्रथम वाक्यटोत कि बुली कइसै सवा हाउ लॉन्ग डू यू हैव टू वेट फॉर योर ट्रेन, द वुमेन आस्क्ड मी। महिला गराकिए मु खुधिसिले, কোনোবা মহিলা এগৰাকীয়ে তোমাক সুধিছিলে, ভাবি লোৱা ঠিক আছে মোক বুলি সবেই ভাবি লোৱা যে মোক সুধিছিলে হাউ লং ডু ইউ হেভ টু ৱেইট ফৰ ইয়ৰ ট্ৰেইন, তুমি তোমাৰ ট্ৰেইনখনৰ বাবে কিমান সময় ৰ'ব লগা হৈছিল ঠিক আছে। তাৰপিছত এবাউট এন আৱাৰ আই ৰিপ্লাইড, মই উত্তৰ দিছিলোঁ প্ৰায় এক ঘণ্টামান ঠিক আছে, প্ৰায় এক ঘণ্টামান ৱেইট কৰিব লগা হৈছিলে সেইবুলি ক'লোঁ। এতিয়া চোৱা দ্য ৱুমেন আস্কড মি, এইডোখৰ আমি এইফালে লৈ আহিম। এইটো যিহেতু রিপোর্টিং ক্লজটো আমি আগলে লৈ আহিব লাগে, ইন্ডাইরেক্ট কলে নিউট নাই হয় নহয়, গতিকে রিপোর্টিং ক্লজটো লিখিম দ্য ওমেন আস্কড মি ঠিক আছে। তাৰপিছত কমা ঠাইত ইফ বা হুয়েডাৰ আহে ইয়েছ নো টাইপ কুৱেশ্যনৰ ক্ষেত্ৰত, আৰু ডাব্লিউ এছ কুৱেশ্যনৰ ক্ষেত্ৰত ডাব্লিউ এছ ৱৰ্ডটোৱে আহে হয় নে নহয়। ইয়াত যদি চাওঁ আমি হাউ লং আছে ডাব্লিউ এছ ৱৰ্ড হয়, গতিকে ইয়াত আমি ইফ হুয়েডাৰ অনাৰ কোনো প্ৰয়োজন নাই, হাউ লংটোকে লৈ আহিম হাউ লং ঠিক আছে। তাৰপিছত ছাবজেক্ট আনিম, এতিয়া ইউ বুলি যে কৈছে মহিলাগৰাকীয়ে মোক কৈছিলে হয় নহয়, তুমি ভাবি লোৱা যে তোমাক কৈছে বুলি, তুমি কিমান সময় ৰ'ব লগা হৈছিলে ট্ৰেইনখনৰ বাবে, তোমাৰ ট্ৰেইনখনৰ বাবে তুমি কিমান সময় ৰ'ব লগা হৈছিলে। এতিয়া গতিকে এইটো তুমি যেতিয়া ইণ্ডাইৰেক্টত বেলেগৰ আগত ক'বা কি বুলি ক'বা যে মহিলাগৰাকীয়ে মোক সুধিছিলে যে মই মোৰ ট্ৰেইনখনৰ বাবে কিমান সময় ৰ'ব লগা হৈছিলে, গতিকে এইটো ছাবজেক্ট হিচাপে আই গুচি আহিব হয় নে নহয়। ইউটো আই হৈ আহিব, কিয় আহিলে বুজি পালা নহয়, মহিলাগৰাকীয়ে মোক সুধিছে হয় নহয়, তুমি ভাবি লোৱা তোমাক সুধিছে বুলি। এতিয়া তুমি বেলেগৰ আগত ক'বা যে মই বুলি নক'বা জানো যে মই কিমান সময় ৰ'ব লগা হৈছিল সেইটো সুধিছিলে বুলি, সেইটো কাৰণে আই আহিলে। এইটো যদি চাওঁ প্ৰেজেণ্ট ইনডেফিনিট টেন্স, গতিকে এইটো পাষ্ট ইনডেফিনিটলৈ গুচি যাব, পাষ্ট ইনডেফিনিটত গুচি গ'লে কি হ'ব, হেড আহি যাব, টু ৱেইট ফৰ ইয়ৰ ট্ৰেইন মানে কাৰ, তোমাক যেতিয়া কৈছে মহিলাগৰাকীয়ে তেতিয়া কৈছে যে তোমাৰ ট্ৰেইনখনৰ বাবে হয় নে নহয়। তুমি যেতিয়া বেলেগৰ আগত ক'বা কি বুলি ক'বা, মোৰ ট্ৰেইনখনৰ বাবে কিমান সময় ৰ'ব লগা হৈছিল হয় নহয়, গতিকে এইটো মাই হৈ যাব, ফৰ মাই ট্ৰেইন ঠিক আছে, ফুল ষ্টপ দি দিলোঁ, এডোখৰ হৈ গ'ল। নেক্সটটো চোৱা এবাউট এন আৱাৰ আই ৰিপ্লাইড, মই উত্তৰ দিছিলোঁ যে প্ৰায় এক ঘণ্টা ৰ'ব লগা হৈছিল, গতিকে এইডোখৰ আমি এতিয়া কৈ দিম আই ৰিপ্লাইডটো ৰিপ্লাইড ভাগে থৈ দিলেই হৈ গ'ল। আই ৰিপ্লাইড ডেট কি ৰিপ্লাই কৈছিল যে মই প্ৰায় এক ঘণ্টা ৱেইট কৰিব লগা হৈছিলে, গতিকে ডেট আই হেড টু ৱেইট ফৰ এন আৱাৰ ঠিক আছে। এইটো কিয় লিখি দিলোঁ চোৱা, আই হেড টু ৱেইট এইডোখৰ মই লগাই দিলোঁ, কিয় লগাই দিলোঁ মন কৰিবা, কাৰণ যদি চাওঁ আমি যদি লিখি দিওঁ আই ৰিপ্লাই ডেট এবাউট এন আৱাৰ, চেণ্টেন্সটো ফুটি নুঠিবগৈ, কি কৈছে বুজা নাযাবগৈ, গতিকে এই বস্তুটো তুমি নিজেই ইউজ কৰিব লাগিব ইয়াতে। কাৰণ কিয়, মহিলাগৰাকীয়ে তোমাক সুধোঁতে কৈছে যে তুমি তোমাৰ ট্ৰেইনখনৰ বাবে কিমান সময় ৰ'ব লগা হৈছিল, তুমি ক'লা যে প্ৰায় এক ঘণ্টা সেইবুলি ক'লা, কিন্তু যেতিয়া তুমি বেলেগৰ আগত ক'বা তুমি এইবুলি ক'বা যে মহিলাগৰাকীয়ে মোক সুধিছিলে যে মই মোৰ ট্ৰেইনখনৰ বাবে কিমান সময় ৰ'ব লগা হৈছিল, তাৰপিছত মই উত্তৰ দিছিলোঁ যে মই প্ৰায় এক ঘণ্টা সময় মোৰ ট্ৰেইনৰ বাবে ৰ'ব লগা হৈছিল, বা মই এক ঘণ্টা সময় ৰ'ব লগা হৈছিল, ক'লা নাই মই এক ঘণ্টা সময় ৰ'ব লগা হৈছিল, সেইটো কাৰণে ইয়াত মই আই হেড টু ৱেইট এইডোখৰ লগাই দিছোঁ, আই হেড টু ৱেইট ফৰ এন আৱাৰ ঠিক আছে। ফৰ এন আৱাৰ, এনটো আগত এবাউট শব্দটো আছে, গতিকে ফৰ এবাউটটো লগাই দিবা দেই, এবাউটটো লগাই দিবা যে আই হেড টু ৱেইট ফৰ এবাউট এন আৱাৰ ঠিক আছে। নেক্সটটো চোৱা, আই আস্কড ৰঞ্জন হুৱেৰ নীনা লিভড, মই ৰঞ্জনক সুধিছিলোঁ যে নীনাই ক'ত বাস কৰিছিল। ৰঞ্জন ৰিপ্লাইড ৰিগ্ৰেটফুলি ডেট হি ডিডেণ্ট নো, ৰঞ্জনে ৰিগ্ৰেটফুলি ৰিপ্লাই কৰিছিলে যে সি নাজানে। এতিয়া চোৱা, আই আস্কড ৰঞ্জন হুৱেৰ নীনা লিভড, এইডোখৰ
এটা ইনডাইরেক্ট নেৰেশ্যন ইয়াৰ পিছৰ দখো এটা ইনডাইরেক্ট নেৰেশ্যন গতিকে আমি এটা ডাইৰেক্টলৈ আনিম গতিকে আই আক্স ৰঞ্জন এডখ আমি ডাইৰেক্টত লিখিম আই সেড টু ৰঞ্জন আই সেড টু ৰঞ্জন মই ৰঞ্জনক কৈছিলোঁ কি বুলি কৈছিলোঁ যে হুৱেৰ নিনা লিভ নিনা ক'ত বাস কৰিছিল এতিয়া তুমি যেতিয়া সুধিবা নিনা ক'ত বাস কৰে বুলি ক'বা হয় নহয় গতিকে হুৱেৰটো হুৱেৰে থাকিব হয়নে নহয় এইটো যিহেতু ইনডাইৰেক্ট নেৰেশ্যন পাষ্ট ইনডেফিনিট আছে আমি ডাইৰেক্টটো প্ৰেজেণ্ট ইনডেফিনিটলৈ আনিম গতিকে হুৱেৰ ডাজ নিনা লিভ কুৱেশ্যন মাৰ্ক দি দিলোঁ এইটো ডাজটো কিয় আহিলে বুজি পাইছানে কাৰণ চোৱা আমি যদি প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্য এটাক যদি ইণ্টাৰোগেটিভ কওঁ আমি জানো জেনেৰেলটো আছিলে ছাবজেক্ট প্লাছ ভাৰ্ব ওৱান প্লাছ অবজেক্ট হয়নে নহয় এইটো ইয়াক যদি আমি ইণ্টাৰোগেটিভ কৰোঁ ইয়েছ ন' টাইপত যদি আমি ইণ্টাৰোগেটিভ কৰোঁ তেন্তে ডু ডাজ প্লাছ ছাবজেক্ট প্লাছ ভাৰ্ব ওৱান প্লাছ অবজেক্ট আহে হয়নে নহয় এইটো হয় এইটো হৈ গ'ল ইয়েছ ন' টাইপ কুৱেশ্যন আৰু ডাব্লিউ এছ কুৱেশ্যন বনাবৰ কাৰণে কি হয় এই ডাব্লিউ এছ ৱৰ্ডটো আগত গুচি আহে ডু ডাছৰ ডু ডাছ বাকীটো একেই থাকে মই ইয়াত গোটেইটো লিখি থাকোঁ ডু ডাছ প্লাছ ছাবজেক্ট প্লাছ ভাৰ্ব ওৱান প্লাছ অবজেক্ট এনেকৈ থাকে দেই ডাব্লিউ এছটো ইয়াৰ আগত বহি যায় গতিকে এইটো যদি আমি বাক্যটো লিখোঁ ছাবজেক্ট প্লাছ ভাৰ্ব ওৱান প্লাছ অবজেক্ট এই বাক্যটোক যদি মই এনেই চিম্পুলকৈ যদি লিখোঁ ছাপ'জ এইটোকে যেনিবা নিনা লিপছ যেনিবা এইটোকে লিখিলোঁ দেই এইটো নিনা লিপছ ছাবজেক্ট ভাৰ্ব ওৱান হয়নে এইটো এছটো কিয় যোগ হ'ল কাৰণ নিনাটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ এতিয়া ইয়াক যদি আমি ইয়েছ ন' টাইপত এইটো মতে যদি ইণ্টাৰোগেটিভ কৰিব যাওঁ গতিকে ডু ডাছৰ ইয়াত ডাছ আহিব যিহেতু নিনাটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে ডাছ নিনা ছাবজেক্ট আহিব ডু ডাছৰ পাছত ছাবজেক্ট আহিলে ছাবজেক্ট ভাৰ্ব ওৱান আহিব লিভ হৈ যাব এছটো উঠি যাব আৰু এতিয়া আকৌ নবহে বাকীডোখৰ মই লিখি থকা নাই দেই ডাছ নিনা লিভ তাৰপিছত ডাব্লিউ এছ বনাব হ'লে কি হৈ যাব এই ইয়াৰ আগত ডাব্লিউ এছ ৱৰ্ডটো বহি যাব হুৱেৰ ডাছ এতিয়া ডাব্লিউ এছটো যেনিবা হুৱেৰ লগাই দিওঁ হুৱেৰ ডাছ নিনা লিভ যে নিনা ক'ত বাস কৰে ঠিক আছে গতিকে সেইটো কাৰণে এইটো হুৱেৰ ডাছ নিনা লিভ হ'ল আশা কৰিছোঁ বুজিব পাৰিছা বুলি ঠিক আছে তাৰপিছত নেক্সটটো চাবা এডোখৰ হৈ গ'ল হুৱেৰ ডাছ নিনা লিভ বুজিব পাৰিলা যদি কিবা বুজাত অসুবিধা হৈছে কমেণ্ট কৰি জনাবা ঠিক আছে নেক্সটটো চোৱা ৰঞ্জন ৰিপ্লাইড ৰিগ্ৰেটফুলি ডেট হি ডিডেণ্ট ন' ৰিগ্ৰেটফুলি ৰিপ্লাই কৰিছিলে যে সি নাজানো বুলি হয় নহয় গতিকে আমি এতিয়া এডোখৰ লিখিম ৰঞ্জন ৰিপ্লাইড বুলিয়ে থৈ দিম ৰঞ্জন ৰিপ্লাইড এইটো ছেড বুলিও লিখিব পাৰা একো অসুবিধা নাই ছেড বুলি লিখিলোঁ তাৰপিছত কমা অৰ্ধকমা ষ্টাৰ্ট কৰিম যিহেতু আমি ডাইৰেক্টলৈ নিবলৈ গৈ আছোঁ হয়নে নহয় যে ৰিগ্ৰেটফুলি শব্দটো যিহেতু লগাইছে গতিকে আমি চৰি শব্দটো ইয়াত লগাই দিম চৰি কমা এটা দিম তাৰপিছত কি হ'ল যে হি ডিডেণ্ট ন' হি নাজানে যেতিয়া সি ডাইৰেক্ট ক'ব কি বুলি ক'ব মই নাজানো বুলি ক'ব হয় নহয় আই ডোণ্ট ন' মই নাজানো গতিকে এইটো হৈ গ'ল উত্তৰটো গতিকে ইয়াৰ গোটেই উত্তৰটো হ'ল কি আই সেড টু ৰঞ্জন হুৱেৰ ডাছ নিনা লিভ ৰঞ্জন ৰিপ্লাইড চৰি আই ডোণ্ট ন' ঠিক আছে ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা নেক্সট ভিডিঅ'টোত আমি 2017ৰ যিখিনি নিৰেশ্যন আহিছিলে সেইখিনি আমি কৰিম ঠিক আছে ধন্যবাদ।